हेलो गाइस मैं दिखिका और मोर अन्य भिडिओले आपनालोक सकलोके स्वागतम आशा करूँ आपनालोक सकलोए भाले आछे और इतिया मैं रखी आसो कलेजर बाहिरत और लगरखिनि गल खाबले और आमिओ जाओ इतिया या हाजबेंड और मैं रखी आसो इहति गल आपनालोকক देखाइ आसो कि खाओ এইটা দেখিছনে আহি পালেহি খাবলে আগে ভাগে কি খাও এৰি এইটা খাবলে আহিলে দেখিছনে এইয়া বাটি লৈ লৈ ৰাজুটা কি বনাই আছে ফুচকা ফুচকা বেছি জ্বলা নিদিব আকৌ দেই আমি জ্বলা খাম মাখা বেয়া হৈছে গলে খাইছা ওয়াও ক'ত কৰিলি পাগল কইলে কালি ময়ো খাই লওঁ বেয়া ফুচকা আছে বেয়া ফুচকা আছে এইটো দেখিছেনে জ্বলা খাই খাই চেহাই আছে জ্বলা খাব নোৱাৰে জ্বলা খাই বোলে এতিয়া আমি যাওঁ কলেজলৈ আৰু এয়া দেখিছেনে এইকেইটা এতিয়া ক্লাছ নাই আৰু আমি গৈ আছো বহিবলে পাৰ্কত আৰু এইকেইটা দেখিছেনে মোৰ বডিগাৰ্ড মই হে সগাগে ইহতি পিছে পিছে আপত পাৰা আইছা ক'ত যোৱা অ কিবা এটা কৈ দিয়া এব সিংহা পাৰা হয় ওয়াও ব্ৰাদাৰ কিমান কেজি ব্ৰাদাৰ 83 কেজি আর বেটারি কিমান 50 কেজি ওয়াও কেজি কলে নহব গেলাম লোক এখনে হল আমাৰ পিয়লি ফুকনৰ পাৰ্ক দেখিছে আগতে অকমান বেয়া হৈ আছিল এতিয়া সব বনালে ভাল কৰিলে এয়া ইয়াতে বহিম আমি গেট এয়া হৈছে পিয়লি ফুকনৰ মূৰ্তি ইয়াত বনাই হৈছে ক'ত বহিবি এইটো বেটাৰী এতিয়া বাজিলে 8টা আৰু তাৰ মাজৰ সময়খিনি আপোনালোকক মই দেখাব নোৱাৰিলোঁ মানে আজি অলপ মন চনবোৰ ভাল লাগি থকা নাই আৰু মোৰ পাপালেও মনত পৰিছে আজি বহুত এইবোৰ কাৰণে মানে একেবাৰে ভিডিঅ' বনাবলৈ মন যোৱা নাই আৰু ভাবিছোঁ যে আজি ভিডিঅ'টো মই ইয়াতে শেষ কৰিম বুলি গেলেৰীটো চাই আছিলোঁ আমাৰ মানে ৰিলছ কেইটামান পালোঁ ভাবিলোঁ যে সেয়াকে আপোনালোকক দেখাম বুলি আৰু আজি ভিডিঅ'টো মই ইয়াতে শেষ কৰিব লৈছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'বোৰ আপোনালোকে প্ৰথমতে পায় আৰু মোৰ যদি ভিডিঅ'টোত কিবা ভুল দেখিছে তেন্তে কমেন্ট বক্সত জনাই দিব যাতে মই সেই ভুলটো শুধৰাব পাৰোঁ
আৰু দেখিছেই মোক আপোনালোকৰ বহুত মৰম আৰু আশীৰ্বাদৰ প্ৰয়োজন। যদি আপোনালোকে ভাবে যে মই সেই আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ যোগ্য, তেনে মোক আঁকোৱালি ল'ব আৰু যাতে মই ইয়াতকৈ ভাল ভাল ভিডিঅ' বনাব পাৰোঁ। আৰু আজিৰ ভিডিঅ'টো তেন্তে ইয়াতে শেষ কৰিছোঁ। বাই বাই। আমাৰ ৰিলছকেইটা চাব নাপাহৰিব কিন্তু। বাসি বাসি তোমাকে বাসিম, হাসতিতে যত নাই হাসিম, কপালতে সুমা তো আঁকি তোমাক সাজিম কাচিম, বুজি পাবা।